Hello, good morning students. Welcome to biology classes. And as I was continuing digestion and absorption the chapters, মই digestion or absorption chapter to পঢ়াই আছিলো আৰু যদি মই introduction to components of digestive system কৈছো অবশ্যই আজি introduction to components of digestive system নহব আজি তোমালোকৰ session to session number 13 আৰু এই chapterত মই তোমালোকৰ এই part in this session today I will describe about the mechanism of digestion of food. কাৰণ আগৰ পাৰ্টত তোমালোকক মই ডাইজেশনৰ কম্পোনেন্টস খিনি উপাদানখিনি কি ডাইজেস্টিভ সিস্টেমৰ দ্বাৰা কি একচুয়ালি ডাইজেস্টিভ সিস্টেমত আমি কি পাৰ্ট পাওঁ আপ টু ডাইজেস্টিভ গ্ল্যান্ডস মই তোমালোকক কোৱা হ'ল আৰু আমি পাইছিলো যে ডাইজেস্টিভ গ্ল্যান্ডস 5 বিট থাকে আৰু ইয়াৰ ভিতৰতে লিভাৰটো যদিও ডাইজেস্টিভ গ্ল্যান্ড বুলি কোৱা হয় অলদো liver is known as digestive gland. Actually it does not produces any enzyme hetu mon rakhiba liver ba kono enzyme produce nahoy kintu bile juice namor ba pitrorok namor ebit rok producer je kintu digestionot sahay koribo pare. Okay, tetiahole aji ahu chapter tole the chapter's objective will be the mechanism of digestion of food. Mechanism of digestion kintu prothomote janilwa food digestion mane ki digestion ami jitu pason buli koi thau ba pakkoron buli keteba kowa hoy আমি জানো সোয়া আমার ফুড মলিকুল সাধাৰণতে আমি যেটা ফুড খাও বুলি কওঁ আমি হয়তো ভাত খালো বা ৰুটি খালো বা মাছ মাংস কিবা পৰিল হয়নে আমি কিন্তু ফুড যিয়ে নহক লাগে কম্পোনেন্ট হিচাপে তোমালোকে প্ৰায় 80% to 90% of your food is made of carbohydrates and that also higher carbohydrates larger carbohydrates such as starch. Okay, যদিও লগত cellulose যায় কিন্তু cellulose remain undigested in our alimentary tract or digestive system because there is no enzyme produced in our digestive system that digests cellulose. মানে cellulose digest কৰিব কোনো enzyme digest কৰিব পৰা কোনো enzyme আমাৰ alimentary tract বা digestive gland produce নহয় সেই কাৰণে যদিও বা cellulose আমাৰ ডায়েটত থাকিব পাৰে কিন্তু cellulose is remain undigestible and is a component of our fecal matter cellulose কিন্তু cellulose থকাটো বাঞ্ছনীয়. It is compulsory that cellulose must be present because cellulose form the bulk of the food. মানে food আমি bulk যেটো material main material to bulk বুলি কৈছো এই bulk to fiber হদি আৰু এই ফাইবাৰটো যেতিয়ালৈকে থাকে তোমালোকৰ হজম প্ৰক্ৰিয়া বা পাচন প্ৰক্ৰিয়া absorption প্ৰক্ৰিয়া আটাইখিনি ঠিকে থাকে চলি থাকিব. Once you lose cellulose then there is some abnormality in the digestion process. So cellulose even if it is not a nutrient or food but it should be present in our diet. এটা মন ৰাখিবা. তেলে আমি ডাইজেশন বুলি কলে হে কাৰণে ফুডৰ বেলেগ বেলেগ কম্পোনেন্টস বা উপাদানখিনিক বুজাম তাৰ ভিতৰতে মেইন কম্পোনেন্ট হল কাৰ্বোহাইড্ৰেট আৰু কাৰ্বোহাইড্ৰেটৰ মেইন কম্পোনেন্ট হল স্টাৰ্চ গতিকে ডাইজেশন অফ ফুড মিন্স ডাইজেশন অফ কাৰ্বোহাইড্ৰেট আৰু ডাইজেশন অফ কাৰ্বোহাইড্ৰেট মিন্স ডাইজেশন অফ স্টাৰ্চ মেইনলি আৰু বাকি হয়তো আমি সুগাৰ খাব পাৰো কিন্তু সুগাৰস বিলাক যেটো সৰু মলিকুল দে ক্যান বি এবজৰ্ব এজ সাচ উইদাউট ডাইজেশন নোহোৱাকে হেতৰ এবজৰ্পচন হৈ যাব পাৰে তাৰ পিছত সেকেন্ড কম্পোনেন্ট কি হ'ব ডাইজেশন অফ প্ৰটিন আমি কম পৰিমাণে হলো প্ৰটিন খাওঁ ডাইল খাওঁ হদাই হয়তো মাছ মাংস কেতিয়াবা খাওঁ তাৰ লগত আমাৰ প্ৰটিন যায় না জানো আৰু লগতে লিপিড বা ফেট জাতীয় সাবষ্টেন্স আমি খাওঁ হয়তো লগত অলপ নিউক্লিক এসিড জাতীয় কেমিকেলো কিছুমান গুছি যাব গতিকে এইবিলাকো আমাৰ খুব কম পৰিমাণে হলো আমি খাওঁ এইবিলাক আটাইখিনি পলিমাৰিক সাবষ্টেন্সেস আৰু দে নিড ডাইজেশন হেতক ডাইজেশন লাগিব কাৰণ হেৰি ডাঙৰ মলিকুল আৰু হেতৰ ডাঙৰ মলিকুলখিনি আমি হজম নোহোৱালৈকে মানে ডাইজেষ্ট নোহোৱালৈকে আমি হেতক হজম কৰিব নোৱাৰিম বা হেতক এবজৰ্পচন শোষণ কৰিব নোৱাৰিম গতিকে সেই কাৰণে ডাইজেশন is therefore essential for breaking the large macromolecular foodstuffs into smaller ones with the help of enzymes. Digestion কিন্তু এনজাইমৰ দ্বাৰা হ'ব গতিকে এনজাইম কিন্তু আমাৰ 5 বিট গ্ল্যান্ড থাকিলেও চাৰি ঠাইতে প্ৰডিউস হয় মাউথ কেভিটিত প্ৰডিউস হ'ব salivary glands গিটা ৰেসপন্সিবল মাউথ কেভিটিত প্ৰডিউস হয় এনজাইম আৰু মাউথ কেভিটিত এটা এনজাইম আমি পাওঁ হেতু হ'ল salivary amylase যাক আমি টাইলিন বুলি কৈ থওঁ আৰু টাইলিনে starch ডাইজেষ্ট কৰিব পাৰে not all starch গোটেখিনি starch নহলো কিছু কিছু পৰিমাণে 30% of the starch is approximately digested in our mouth cavity by starch splitting enzyme of the salivary glands মানে তাক আমি টাইলিন বুলি কৈছো নহলে বা salivary amylase বুলি কৈছো হয় না second enzyme হল আমি second part of the alimentary tract where digestion can take place of the food is the stomachতো digestion অলপ পৰিমাণে হয় তাৰ পিছত দুওডেনামত হয় ম্যাক্সিমাম বার duodenum কিন্তু আমি কেবাবিধো এনজাইম পাওঁ mixture of enzymes into the duodenum is poured by different digestive glands associated with the duodenum itself গতিকে যিয়ে নহওক duodenum actually is the major part of digestion
in our alimentary tract hetu mon rakhiba gotike main tinta site ba places where digestion can take place are number 1 tumloko koa ase mouth cavity, number 2 the stomach, and number 3 the duodenum hetu mon rakhiba. Number 1 is the mouth cavity, number 2 is the stomach. Etu mouth cavity yat makes digestion of hoy kintu ei salivary gland par produce enzyme order hoy aru second part digestion to the stomach hoy han yat gastric juice ami pamge aru third part to e to jiti c nisina structure c part to ba s nisina jiti part paisa etu kami duodenum ko aru obviously digestion process to amar small intestine ro continue hoy thake kintu digestion usually does not occur in the large intestine sadharanta digestion na hoy kintu kitiba dhora small intestine jodi kiba karonot digestion complete na hoy tetia hoyto large intestine le digestive process to continue hoy thakibo aru digestive large intestine kono digestive gland nai etu mon rakhiba yat pasok rock produce kora enzyme produce kora kono digestive gland large intestine ami na pao gotike maximum digestion take place in the small intestine etu duodenum mainly aru stomach to aru mouth cavity gotike tinta site koba eta mouth cavity digestion kar hoysa carbohydrate ami jodi specifically poi ja moi koisu je digestion amak lage larger macromolecular food stuff bilakok lage carbohydrate say starch proteins bilak aru nucleic acid bilak aru lipid bilakok digestion lage karon they are very large molecules and unless they are broken into smaller counterparts they cannot be absorb gotike digestion absorption karone provision foodor digestion hoar pasot hinto absorption jate hobo pare tar karone digestion to provision hoy tetile etu hol objective by importance of digestion etia digestion of the different foodstuffs how their progress keneke hoy te prothom kotha mon koriba ami jetu koisu digestion of carbohydrate first is a major component ami carbohydrate by starch digestion to start korim the starch digestion amar alimentary tract duthait hoy stomach starch or digestion no hoy ba carbohydrate digestion hoy to mon rakhiba here in the stomach there is no digestion of starch or no digestion of carbohydrate take place because no enzyme is produced in the stomach for digestion of carbohydrate ami carbohydrate digestion koi thakile mane starch digestion e bujiba tomaloke gotike hekane starch or digestion duthait hobo athait mouth cavity salivary amylase dara aru anthai duodenum pancreatic amylase dara aru duodenum last phale jejunum phale digestion hoy kintu ebilak is success entericus ba small intestinal gland ba produce kisman carbohydrates enzyme dara hoy hetu mon rakhiba gotike tin thait carbohydrate digestion hoy tin thait bili kolu bhul hobo stomachot no hoy gotike mouth cavity aru small intestine eneka kole duthait kintu by the help of three groups of carbohydrate splitting enzymes the carbohydrate splitting enzyme eta naam hol salivary amylase jitu mouth cavity hobo to salivary gland ba produce hobo hoy na salivary gland ba produce salivary amylase ba tyline starch or price 30% digest kore aru starch ok maltose isomaltose aru dextrin namor kisman disaccharide le convert kori moi maltose etc likhisu kintu actually starch is converted to maltose dextrin and isomaltose namor ketaman disaccharide in presence of the salivary amylase enzyme yet tumalko pH requirement to ketiba hori dibo pare the pH requirement for salivary amylase to act on the food molecule is 6.8 or 6.7 mane slightly acidic mildly acidic karon ami janu 7 pH to neutral aru ami 7 over tolerant ami gele acid hobo gotike prothomot ami 6.9 pam ta 6.8 ebilak slight acidic hoy gotike slight acidic medium ot salivary amylase starch ok maltose le convert kori dia primarily kintu logot dextrin ba isomaltose olop porimane produce hoy okay tele tumor rakhiba tar bisod starch kini gusi je poneke mane semi digested starch part along with the digested maltose etc starch plus the remainder disaccharides will go through this way enake gusi jabo goi pelai duodenum paboge duodenum ki hobo pancreatic amylase pancreas ba produce hoy amylase enzyme ase to pancreatic amylase likhisu etu salivary amylase nisina eketai e ki kore ei remainder 70% of the starch remain undigested in the mouth cavity digest nohua ei jikhini 70% starch thaki gol takhe digest koriboi gotike ultimately palage salivary amylase aru pancreatic amylase joint action or karone starch khini kintu complete digest hoy jay aru disaccharide produce hoy jay among the disaccharides maltose isomaltose and dextrins are the common hone etia mon koiba tumalokor
কাৰ্বহাইড্ৰেট ডায়েটত অকল ষ্টাৰ্চে খোৱা তাৰো মানে নাই তোমালোকে চুগাৰো খোৱা কেতিয়াবা চুগাৰ খান খাই দিলা বা চুগাৰ কেন জুচ তোমালোকে চুক্ৰোজ খাই দিলা কেতিয়াবা মিল্ক খালা তাত তুমি লেক্টোজ খালা গতিকে তোমালোকৰ ফুড হিচাপে অকল মেল্টোজ নামৰ ডাইচেক্ৰেটে নহ'ব পাৰে মেল্টোজটো অৱশ্যে আমি ষ্টাৰ্চৰ পৰা পাওঁগৈ কিন্তু ষ্টাৰ্চৰ প্ৰিলিমিনাৰী ডাইজেশ্যন হৈ পেলাই মেল্টোজে পাওঁগৈ গতিকে অকল মেল্টোজে নহয় তুমি গাখীৰ খালে লেক্টোজ পাবা চুগাৰ কেন বা এনেকুৱা কিবা কিবি চেনি তেনি চাহ তাহ খাই থকা হয় গতিকে তাৰপৰা তুমি চুক্ৰোজ পালা এই চুক্ৰোজ মেল্টোজ আৰু লেক্টোজ আটাইকেইটা ডাইচেক্ৰাইড হয় এই ডাইচেক্ৰাইডখিনি ব্ৰেকডাউন কৰিলে মনোচেক্ৰাইড বা চুগাৰ পোৱা যাব আৰু মনোচেক্ৰাইডছ are produced from the disaccharides by some disaccharidase enzymes enzymeখিনি যিবিলাক এনজাইম একচুৱেলি আমাৰ দুওডেনামৰ ৱালৰ ব্ৰুনাৰ্ছ গ্লেণ্ডৰ পৰা প্ৰডিউচ হয় সিহঁতক আমি কওঁ disaccharidase মানে the enzymes that digest disaccharidok digest কৰা এনজাইমখিনিক disaccharidase কওঁ তাৰ এক্সাম্পল হ'ল লেক্টেজ লেক্টোজ নহয় লেক্টোজটো চুগাৰটোৰ নাম ডাইচেক্ৰাইডটোৰ নাম আৰু লেক্টেজ হ'ল লেক্টোজক ব্ৰেক কৰা এনজাইমটোৰ নাম ওকে তেনেকৈ চুক্ৰেজ বা ইনভাৰ্টেজ ইহঁতি চুক্ৰোজক ডাইজেষ্ট কৰিব আৰু মেল্টেজ উইল এক্ট অন দ্য মেল্টোজক এক্ট কৰিব মেল্টেজ এনজাইমটোৱে মেল্টেজক যেতিয়া এক্ট কৰে তেতিয়া আমি প্ৰডাক্ট পাম দুটা গ্লুকোজ মলিকুল আৰু গ্লুকোজ মলিকুল মানে মনোচেক্ৰাইড গতিকে দে আৰ নাও ৰেডি টু বি এবজৰ্ব তেনেকৈ লেক্টেজ উইল এক্ট অন লেক্টোজ এণ্ড কনভাৰ্ট ইট ইনটু ওৱান মলিকুল অফ গ্লুকোজ এণ্ড ওৱান মলিকুল অফ গেলেক্টোজ আৰু গেলেক্টোজ গ্লুকোজ মনোচেক্ৰাইড গতিকে দে আৰ ৰেডি টু বি এবজৰ্ব তেনেকৈ চুক্ৰোজ ইজ এক্টেড বাই ইনভাৰ্টেজ অৰ চুক্ৰেজ এণ্ড প্ৰডিউচ ইনটু ওৱান ফ্ৰুক্টোজ এণ্ড ওৱান গ্লুকোজ গতিকে গ্লুকোজ ফ্ৰুক্টোজ এগেইন দে আৰ মনোচেক্ৰাইড দে কেন আৰ ৰেডি ফৰ এবজৰ্পশ্যন গতিকে তাৰমানে এইদৰে আণ্ডাৰ দ্য কম্বাইন একশ্যন অফ চেলিভাৰী এমাইলেজ পেনক্ৰেটিক এমাইলেজ এণ্ড ডাইচেক্ৰাইডেজ অফ দ্য স্মল ইণ্টেষ্টাইন ফাইনেলি দ্য starch is made into sugar and the sugars are absorbed into blood and blood will carry them into liver or muscles hetu bar pisor kotha absorption ki hobo kintu ami eneke digestion paluge noy jano kintu ekhinte mon kiba kiba tumulok hudibo pare stomachot carbohydrate digestion kile nohoy kintu ami directly the answer to kom stomachot kono carbohydrate splitting enzyme na thake aru actually aru enko tumulok kobo paile tente salivary amylase jetia amar mouth cavity produce hoy starch or egg kore আমি খাই খাই যেটা গিলি দিও salivary amylase খিনি তো স্টমাকলে গুজ যাব লাগে হেখিনি কন্টিনিউ কৰিব নোৱাৰি এটা হেতু ভেৰি ইন্টাৰেষ্টিং কোৱেশ্চন কিন্তু মই কৈছো salivary amylase starchক এক কৰে মাউথ কেভিটিত আৰু কনভাৰ্ট ইনটু মেল্টোজ ইন প্ৰেজেন্স অফ এ স্পেসিফিক pH কল 6.8 যেটো স্লাইটলি এসিডিক কিন্তু স্টমাকত HCl থাকে আৰু সেই HCl ৰ কাৰণে pH 1.6 বা 1.7 বা 2 লে কমি আহে যেটো এসিডিক হাইলি স্ট্ৰংলি এসিডিক এই স্ট্ৰংলি এসিডিক মিডিয়ামত salivary amylase ইনএক্টিভ হৈ যায় গতিকে salivary amylase ৰ ফাংচন যদিও গিলুতে salivary amylase বা starch গুছে আহিল কিন্তু salivary amylase to destroy হৈ গল কাৰণে a further continuation of digestion is not carried out here গতিকে then food is moved to the duodenum হালগে লগে bile juice লগত মিক্স হ'ব গতিকে pH তো আকৌ অলপমান বাঢ়ি যাব 2 পৰা আহি পেলাই P বাহি পেলাই প্ৰায় 7.4 এনেকুৱা আহিব এইটো এনভায়ৰনমেন্টত আকৌ পেনক্ৰেটিক এমাইলেজে ইন্টাৰেক্ট কৰিব পাৰে মানে এমাইলেজ নামৰ এনজাইমে হয় মাইল্ড এসিডিক নহয় মাইল্ড অ্যালকালাইন এনভায়ৰনমেন্টে কাম কৰিব পাৰে বুজিবা কথাটো তেলে এইটো আছিল কাৰ্বোহাইড্ৰেট কেনেকে ডাইজেশন হয় সেকেন্ড পার্ট অফ ডাইজেশন আমি পঢ়িব লাগিব হাউ প্ৰটিনস আৰ ডাইজেস্টেড ইন আৱাৰ এলিমেন্টাৰী ট্ৰেক্ট প্ৰটিনৰ ডাইজেশন কেনেকে হ'ব হেতু আমি জানিব লাগিব The digestion of protein does not start in the mouth cavity because there is no protein splitting enzyme produced in the mouth. It first of all mouth like protein or digestion mouth cavity keteo no hoy karon salivary gland or pora kono protein splitting enzyme produce no hoy gotike protein ami undigested hisabe swallow koridu gili pothai dia lage gori stomach ahi pai jabo stomach tomalok moi koisilu there are three types of glands present in the stomach stomach tinibit gland thake digestive gotei stomach thoka gland ke ami gastric glands boli koi thon কিন্তু ইয়াত তিনি প্ৰকাৰ তোমালোকে সেলস গ্ল্যান্ডুলাৰ সেল পাবা এবিধৰ নাম হল মিউকাস সেল জি গবলেট সেলস যিবিলাকে মিউকাস প্ৰডিউস কৰে আৰু মিউকাসৰ কোনো ডাইজেশনত ৰুল নাই কিন্তু মিউকাসে ষ্টমাকক প্ৰটেকশন হে দিয়ে HCl ৰ পৰা বা পেপচিন নামৰ এনজাইমটোৰ পৰা কিন্তু আৰু দুবিধ এনজাইম সিক্ৰেটিং সেল হল এবিধৰ নাম অক্সিন্টিক বা প্যাৰাইটাল সেল অক্সিন্টিক বা প্যাৰাইটাল সেলে HCl প্ৰডিউস কৰে ষ্টমাকত আৰু সিফ সেল বা পেপটিক সেল ষ্টমাকৰ গ্যাস্ট্ৰিক গ্ল্যান্ডৰে সিহতি পেপচিন আৰু ৰেনিন নামৰ দুবিধ এনজাইম প্ৰডিউস কৰে কিন্তু ৰেনিন নামৰ এনজাইম বিধ অৱশ্যে আমি চিলড্ৰেনছতে পাওঁ বা গাখীৰ খোৱা সৰু কেছৰ হেইটা পাওঁ ৰেনিন গতিকে ৰেনিন আমি এডাল্টত নাপাওঁ
ওকে কেতিয়াবা তোমালোকে সুধিবও পাৰা যে ৰেনিন যদি ৰেনিন কিয় লাগে ৰেনিনটোৱে মিল্ক ডাইজেশ্যনত সহায় কৰে মিল্ক প্ৰটিন ডাইজেশ্যনত সহায় কৰে কিন্তু এতিয়া মিল্কটো এডালটো কেতিয়াবা খাব পাৰে তেতিয়া কি ৰেনিন নালাগিব নি সেইটো হয় ৰেনিনৰ ফাংচন কিন্তু ষ্টমাকত কামোচিন বা কামোট্ৰিপচিন নামৰ এনজাইমে কাম কৰিব পাৰে গতিকে ৰেনিনৰ ফাংচনটো সেইকাৰণে চিলড্ৰেনছত লাগিব কিন্তু মেজৰ এনজাইম that digest protein major enzyme that digests protein in the stomach is the pepsin or pepsin is produced from the chief cell or the peptic cells or pepsin kintu produced in the form inactive pepsin called pepsinogen pepsin stomach produce hoy chief cell or pora kintu it is not produced in the active form it is produced in its inactive precursor form called as পেপচিনোজেন আমি তাক জাইমোজেন বুলি কৈ থওঁ এই পেপচিনোজেনটোক সেইকাৰণে প্ৰথমতে ষ্টমাকৰ পৰা আহি পেলাই ধৰা কেভিটিলৈ গুচি আহিলে পেপচিনোজেন হিচাপে আহিলে আৰু এই কেভিটিত HCl-ক লগ পাই পেপচিনোজেন বিকম পেপচিন হৈ যাব গতিকে ফাংচন অফ HCl ইন দ্য ষ্টমাক ইজ নট অনলি টু প্ৰভাইড দ্য স্পেচিফিক pH মিডিয়াম মানে এচিডিক মিডিয়ামটো 2.0 বা 2 বা 1.6 যিয়ে নহওক অকল এচিডিক মিডিয়ামে প্ৰভাইড নকৰে ইয়াৰ এটা HCl-ৰ মেজৰ ফাংচন হ'ল যে ইনএক্টিভ পেপচিনোজেনক এক্টিভ পেপচিনলৈ কনভাৰ্ট কৰে যাতে প্ৰটিন ডাইজেশ্যনটো সহজ হৈ যায় হয় নহয় দিছ ইজ আনাদাৰ ভেৰি ইম্পৰ্টেণ্ট ফাংচন অফ HCl ইন দ্য ষ্টমাক HCl-ৰ কেইবাটাও ফাংচন থাকে মই তোমালোকৰ আগৰ ক্লাছত কৈ থোৱা আছে সেইকেইটা আকৌ ৰিকল কৰি ল'বা কিন্তু আকৌ কোৱা হ'ল তোমাৰ পেপচিনোজেন ইজ কনভাৰ্টেড ইনটু পেপচিন এক্টিভ in presence of HCl and the pepsin now able to act on the native proteins that we have swallowed আমি যেখিনি প্ৰটিন খালো মানে মাংস খালো মাছ খালো বা ডাইল প্ৰটিন খালো এইবিলাক সব নেটিভ প্ৰটিন ডায়েটত থকা প্ৰটিনটো আমি নেটিভ প্ৰটিন বুলি কওঁ এইবিলাক ভেৰি বিগ মলিকুলছ এই ভেৰি বিগ মলিকুলাৰ প্ৰটিনছ আৰ এক্টেড ইন দ্য ষ্টমাক বাই পেপচিন এণ্ড পেপচিন কনভাৰ্ট দেন ইনটু স্মলাৰ প্ৰটিন মলিকুলছ এতিয়াও প্ৰটিনেই হৈ থাকিব পেপচিনে ৰাইজ কৰাৰ পিছতো কিন্তু সিহঁতি অলপ সৰু প্ৰটিন হ'ল আৰু সিহঁতক আমি পেপটনছ বুলি কৈ দিওঁ পেপটনছ আৰ প্ৰডিউচ গতিকে পেপটনছ আৰ দেয়াৰ আফটাৰ পেপটনছখিনি তাৰপিছত কি হ'ব পলিপেপটাইড বা পেপটনছখিনি এইফালে এতিয়া swallowing কৰাৰ পিছত মানে ষ্টমাকৰ পৰা গৈ পেলাই সিহঁতি দুৱেডনাম পাই যাব আৰু দুৱেডনামত সেই প্ৰটিনছ মানে পাৰ্টলি ডাইজেষ্টেড পেপটন বা পলিপেপটাইডখিনি ফাইনেলি পলিপেপটাইড স্মল পলিপেপটাইড স্মল অলিগোপেপটাইড ট্ৰাইপেপটাইড আৰু ফাইনেলি এমিনো এচিডলৈ কনভাৰ্ট কৰি দিব বাই এনজাইমছ প্ৰেজেণ্ট ইন দ্য pancreatic juice as well as in the succus endoricus of the wall of the duodenum the pancreatic juice পৰা আমি protein splitting enzyme কেইবাটাও পাওঁ তাৰ ভিতৰতে ইলাষ্টেজ এনজাইম এটা আছে যি ইলাষ্টিনক এক কৰিব হয় না কামোট্ৰিপচিন ট্ৰিপচিন প্ৰ'কাৰ্বক্সিপেপটাইডেছ বা কাৰ্বক্সি এনেকুৱা ধৰণৰ কিন্তু একেই ধৰণৰ কথাই হয় এই যে ট্ৰিপচিন কামোট্ৰিপচিন কাৰ্বক্সিপেপটাইডেছ এইবিলাক নাম ল'লোঁ হয় নহয় এই আটাইখিনি এনজাইম যেতিয়া প্ৰডিউচ হয় পেনক্ৰিয়াছৰ পৰা সিহঁতি ইনএক্টিভ ফৰ্মতে প্ৰডিউচ হয় ইনএক্টিভ ষ্টেজত সেই ইনএক্টিভ ষ্টেজটোক আমি যিটো ফৰ্মত একচুৱেলি চিক্ৰেট কৰে ডাইজেষ্টিভ গ্লেণ্ডে সিহঁতক আমি প্ৰ' এনজাইম বুলি কৈ থওঁ বা জাইমোজেন বুলি কওঁ এতিয়া কামোট্ৰিপচিন আৰু ট্ৰিপচিন বা কাৰ্বক্সিপেপটাইডেছ এইকেইটা হ'ল মেইন এনজাইম প্ৰডিউচ ফ্ৰম দ্য পেনক্ৰিয়াছ প্ৰটিন স্প্লিটিং মেইন এনজাইম কিন্তু ইহঁতি প্ৰডিউচ হওঁতে সিহঁতৰ ইনএক্টিভ জাইমোজেনিক ফৰ্মতহে প্ৰডিউচ হয় কাৰ্বক্সিপেপটাইডেছ প্ৰডিউচ ইন দ্য ফৰ্ম অফ প্ৰ' কাৰ্বক্সিপেপটাইডেছ কামোট্ৰিপচিন ইন দ্য ফৰ্ম অফ কামোট্ৰিপচিনোজেন ট্ৰিপচিন ইন দ্য ফৰ্ম অফ ট্ৰিপচিনোজেন হয় নহয় এইকেইটা ফৰ্মত সিহঁতে প্ৰডিউচ হয় গতিকে এই পেনক্ৰিয়াছৰ পৰা আৰু এটা এনজাইম প্ৰডিউচ হয় কেতিয়াবা এইটো 2 নম্বৰ প্ৰডিউচ হ'ব পাৰে দেই এই এনজাইমটো এই নাম হ'ল এণ্টাৰ'কাইনেজ এই এণ্টাৰ'কাইনেজ নামৰ এনজাইমটোৱে কি কৰে ই এনজাইম হৈ যদি প্ৰটিনৰ ফুডক এক নকৰে ই কিন্তু এই ইনএক্টিভ ট্ৰিপচিনোজেন নামৰ সেইটো ইনএক্টিভ ট্ৰিপচিনোজেন নামৰ প্ৰ' এনজাইমটোক প্ৰথমতে ট্ৰিপচিন নামৰ এক্টিভ এনজাইমলৈ কনভাৰ্ট কৰি দিয়ে মনত ৰাখিবা দুৱেডনামৰ ৱালত আৰু পেনক্ৰিয়াছৰ পৰা আৰু এবিধ এক্সট্ৰা এনজাইম প্ৰডিউচ হয় আমি তাক এণ্টাৰ'কাইনেজ বুলি কওঁ এণ্টাৰ'কাইনেজে কিন্তু ফুডক এক নকৰে ৰাদাৰ ইট এক্টছ অন দ্য ইনএক্টিভ প্ৰ' এনজাইমছ প্ৰডিউচ ফ্ৰম দ্য পেনক্ৰিয়াছ এণ্ড দ্য দুৱেডনাম আৰু কনভাৰ্ট দেম ইনটু দেয়াৰ এক্টিভ ফৰ্ম মানে ট্ৰিপচিনোজেন বিকাম ট্ৰিপচিন কামোট্ৰিপচিনোজেন বিকাম কামোট্ৰিপচিন প্ৰ' কাৰ্বক্সিপেপটাইডেছ বিকাম কাৰ্বক্সিপেপটাইডেছ এই কামবিলাক প্ৰথমতে অৱশ্যে এতিয়া ফাৰ্ষ্ট কামটো কিন্তু ইয়াত নকৰা এই এণ্টাৰ'কাইনেজ নামৰ এনজাইমটোৱে অকল ট্ৰিপচিনোজেনকহে এক কৰে আৰু তাক ট্ৰিপচিনোজেনক ট্ৰিপচিনলৈ কনভাৰ্ট কৰি দিয়ে আৰু ওৱান্স এ লিটল এমাউণ্ট অফ ট্ৰিপচিন ইজ প্ৰডিউচ দিছ ট্ৰিপচিন নাও কনভাৰ্ট ফাৰ্ডাৰ ট্ৰিপচিনোজেন ইনটু মোৰ ট্ৰিপচিন আৰু কাইমোট্ৰিপচিনোজেন ইনটু কাইমোট্ৰিপচিন আৰু প্ৰ' কাৰ্বক্সিপেপটাইডেছ ইনটু কাৰ্বক্সিপেপটাইডেছ গতিকে একচুৱেল কামটো ট্ৰিপচিনহে কৰিলেগৈ কিন্তু ট্ৰিপচিনক প্ৰডিউচ কৰিবৰ কাৰণে ট্ৰিপচিনোজেনৰ পৰা এই এণ্টাৰ'কাইনেজ এনজাইমটো প্ৰয়োজন গতিকে প্ৰথম ফাংচনটো আমি ট্ৰিপচিনোজেনক যে ট্ৰিপচিন প্ৰডিউচ হ'ল এই ফাংচনটো আমি হেটাৰ'কেটালাইচিছ বুলি কওঁ বুজি পালা কথাটো কিন্তু যেতিয়া ট্ৰিপচিন অলপ প্ৰডিউচ হৈ গ'ল সি আৰু ট্ৰিপচিনোজেনক
আৰু ট্ৰিপচিনলৈ কনভাৰ্ট কৰি দিয়ে এইটো কিন্তু আমি অটোকাটালাইচিছ ক'ম কাৰণ ট্ৰিপচিনৰ যেনেকুৱা প্ৰডিউচ কৰিলে ট্ৰিপচিনেই সেইকাৰণে আমি ইয়াত অটোকাটালাইচিছ কওঁ কিন্তু বাকী ট্ৰিপচিন নামৰ এনজাইমটোৱে এক্টিভ এনজাইমটোৱে কাইমোট্ৰিপচিনোজেন প্ৰ'কাৰ্বক্সিপেপটাইডেজকো কনভাৰ্ট কৰিব পাৰে কিন্তু এই পাৰ্টটো আকৌ হেটাৰ'কাটালাইচিছ হৈ যাব গতিকে এনেদৰে ফাইনেলি ইনএক্টিভ এনজাইমছখিনি এক্টিভ হৈ যাব এই এক্টিভ এনজাইমবিলাকে প্ৰটিনক বিভিন্ন ষ্টেজত কাম কৰি পেলাই ফাইনেলি এমিনো এচিডলৈ কনভাৰ্ট কৰি দিব অ'কে আৰু এমিনো এচিডছ আৰ স্মল মলিকুলছ দে আৰ নাও ৰেডি টু বি এবজৰ্ব এটা এবজৰ্পশ্যন হৈ যাব সৰু মলিকুল হোৱাৰ কাৰণে ইয়াৰ পিছত আহি গ'ল কি লিপিড আমি যিখিনি খাওঁ লিপিড সাধাৰণতে আমি যিবিলাক লওঁ সেইটো ডাঙৰ ডাঙৰ লিপিড মলিকুল হিচাপে খাওঁ মেক্ৰ'মলিকুলাৰ লিপিডছ হয় নহয় হয়তো লেচিথিন চেফালিন এনেকুৱা জাতীয় খাদ্য এই ফস্ফলিপিড লেচিথিন চেফালিন যাব মলিকুলক প্ৰথমতে বাইল নামৰ জুচটোৱে বাইল চল্টৰ সহায়ত ইমালচিফিকেশ্যন বুলি এটা প্ৰচেছৰ দ্বাৰা ট্ৰাইগ্লিচাইডলৈ কনভাৰ্ট কৰি দিয়ে বুজি পালে কথাটো বাইল চল্টে সেইকাৰণে বাইলত যদিও বাইলৰ কোনো ফাংচন নাই এনজাইম নাই কিন্তু বাইলত থকা বাইল চল্ট নামৰ কেমিকেলে সেইটো ফিজিকেলি মেকানিকেলি নহয় বা কেমিকেলি নহয় ফিজিকেলি ডাঙৰ ডাঙৰ ফেট মলিকুলক সৰু সৰু ট্ৰাইগ্লিচাইডলৈ কনভাৰ্ট কৰি দিয়ে সেই ট্ৰাইগ্লিচাইড মানে 1 মলিকুল অফ গ্লিচাৰল আৰু 3 মলিকুলছ অফ ফেটি এচিড কিন্তু ফেটি এচিড কি হ'ব পাৰে বেলেগ বেলেগ হ'ব পাৰে গতিকে ট্ৰাইগ্লিচাইডছ আৰ দেন এক্টেড বাই পেনক্ৰেটিক লাইপেজ এণ্ড কনভাৰ্টেড ইনটু ফেটি এচিডছ প্লাছ গ্লিচাৰল আৰু এই ফেটি এচিড আৰু গ্লিচাৰল সৰু মলিকুল দে আৰ ৰেডি টু বি এবজৰ্ব সেইটো এটা এবজৰ্পশ্যন হ'ব তাৰপিছত লাষ্টলি চোৱা নিউক্লিক এচিড যিখিনি আমি খাওঁ খুব কম পৰিমাণে আমাৰ নিউক্লিক এচিড ফুডত থাকে নিউক্লিক এচিডত প্ৰথমতে পেনক্ৰিয়াছৰ পৰা প্ৰডিউচ হোৱা নিউক্লিয়াছ নামৰ এনজাইম দুবিধে মানে RNase আৰু DNase কওঁ সিহঁতি DNA আৰু RNAক এটা ৰেছপেক্টিভ নিউক্লিঅ'টাইডছলৈ কনভাৰ্ট কৰি দিয়ে আৰু নিউক্লিঅ'টাইডছবিলাকক পিছত ডুঅডেনামৰ পৰা প্ৰডিউচ হোৱা ছাকচেছ এণ্টাৰিকাছ বুলি কয় তাৰপৰা প্ৰডিউচ হোৱা এনজাইমে নিউক্লিঅ'চাইডেছ কয় সিহঁতি নিউক্লিঅ'টাইডছ আৰু চাইডছবিলাকক এড কৰি পেলাই চুগাৰ বেছ আৰু এই ফছফেট গ্ৰুপলৈ কনভাৰ্ট কৰি এই চুগাৰ বেছ আৰু ফছফেট গ্ৰুপ সৰু সৰু মলিকুল আৰু দে আৰ এগেইন ৰেডি টু বি এবজৰ্ব ফ্ৰম দ্য এলিমেণ্টাৰী ট্ৰেক্ট থ্ৰু দ্য এলিমেণ্টাৰী ট্ৰেক্ট কিন্তু এইখিনিতে মন কৰিবা এই ফুডৰ ডাইজেশ্যন হোৱাৰ পিছত তুমি মন কৰিবা কাৰ্বহাইড্ৰেট প্ৰটিন আৰু নিউক্লিক এচিডৰ যেতিয়া ডাইজেশ্যন হয় সিহঁতৰ পৰা যিখিনি এণ্ড প্ৰডাক্ট পাওঁ সেই এণ্ড প্ৰডাক্টখিনি আটাইখিনি ৱাটাৰ চলিবল হয় গতিকে ৱাটাৰ চলিবল এণ্ড প্ৰডাক্টছ আৰ এবজৰ্ব ইন টু ব্লাড ষ্ট্ৰীম অফ দ্য এলিমেণ্টাৰী ট্ৰেক্ট কিন্তু ফেট চলিবল এণ্ড প্ৰডাক্ট গ্লিচাৰল আৰু ফেটি এচিড ইহঁতক কিন্তু লিম্ফতে এবজৰ্ব কৰে আমি তাক লেক্টিয়েল বুলি কওঁ মই পিছৰ ক্লাছটোত একচুৱেলি মেকানিজম অফ এবজৰ্পশ্যন অফ ফুড ষ্টাফ আই উইল ডেছক্ৰাইব আজি তোমালোকক ডাইজেশ্যন পাৰ্টটোৱে ক'লোঁ ডাইজেশ্যনৰ কেনেকৈ হয় চাৰিবিধ ডাইজেশ্যন পালা কাৰ্বহাইড্ৰেট protein, lipid and nucleic acid. In the next class, I will deal about the mechanism of absorption of food, and I think in the next class, I will be able to complete the chapter because thank you for cooperation.